হেল্ল' এভৰিওৱান, মই প্ৰিয়ামী গগৈ মোৰ অন্য টিভি দলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ অসমীয়া আৰু ইংৰাজীত আকৃতিসমূহৰ নাম। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক কৰি দিব আৰু আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। বলক তেন্তে আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। চাৰ্কল, ইয়াক অসমীয়াত কোৱা হয় বৃত্ত। স্কোৱাৰ, ইয়াক অসমীয়াত কোৱা হয় বৰ্গ। ট্ৰায়াংগল, ইয়াক অসমীয়াত কোৱা হয় ত্ৰিভুজ। ৰাইট এংগল, ইয়াক অসমীয়াত কোৱা হয় সুকোণ। ইলিপ্স, ইয়াক অসমীয়াত কোৱা হয় উপবৃত্ত। হাৰ্ট, ইয়াক অসমীয়াত কোৱা হয় হৃদয়কৃতি। পেৰেলেলোগ্ৰাম, ইয়াক অসমীয়াত কোৱা হয় সমান্তৰাল চতুৰ্ভুজ। ৰেক্টেংগুলাৰ প্ৰিজম, ইয়াক অসমীয়াত কোৱা হয় আয়তাকাৰ প্ৰিজম। কোণ, ইয়াক অসমীয়াত কোৱা হয় শংকু। ডেকাগন, ইয়াক অসমীয়াত কোৱা হয় দশভুজ। কিউবয়ড, ইয়াক অসমীয়াত কোৱা হয় ঘনকীয়। পিৰামিড, ইয়াক অসমীয়াত কোৱা হয় পিৰামিড। ক্ৰছ, ইয়াক অসমীয়াত কোৱা হয় পূৰণ চিন। এৰ', ইয়াক অসমীয়াত কোৱা হয় কাৰচিন। ক্ৰেচেণ্ট, ইয়াক অসমীয়াত কোৱা হয় অৰ্ধচন্দ্ৰাকৃতি। অভেল, ইয়াক অসমীয়াত কোৱা হয় ডিম্বাকৃতি। ড্ৰপ, ইয়াক অসমীয়াত কোৱা হয় টোপাল। ছেমিচাৰ্কল, ইয়াক অসমীয়াত কোৱা হয় অৰ্ধবৃত্ত। চিলিণ্ডাৰ, ইয়াক অসমীয়াত কোৱা হয় চুঙাকৃতি। ষ্টাৰ, ইয়াক অসমীয়াত কোৱা হয় তৰাকৃতি। ৰম্বাছ, ইয়াক অসমীয়াত কোৱা হয় ৰম্বাছ। কিউব, ইয়াক অসমীয়াত কোৱা হয় ঘনক। পেণ্টাগন, ইয়াক অসমীয়াত কোৱা হয় পঞ্চভুজ। হেক্সাগন, ইয়াক অসমীয়াত কোৱা হয় খৰভুজ। হেপ্টাগন, ইয়াক অসমীয়াত কোৱা হয় সপ্তভুজ। অক্টেগন, ইয়াক অসমীয়াত কোৱা হয় অষ্টভুজ। ৰেক্টেংগল, ইয়াক অসমীয়াত কোৱা হয় আয়ত।